Hello বন্ধুসকল হালদাকতা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো Micromax IN 1B আৰু IN Note 1 এই দুটা ফোনৰ সেল ষ্টাৰ্ট হ'ব তো বহুত দিন আছে 24 আৰু 26 নৱেম্বৰত সেল ষ্টাৰ্ট হ'ব কিন্তু তাৰে আগতে আপোনালোকে আজিৰ পৰা অৰ্থাৎ 10 নৱেম্বৰৰ পৰা আপোনালোকে এই ফোন দুটা প্ৰি বুক কৰিব পাৰিব কাৰণ সেলৰ টাইমত তো ফ্লেশ সেলতে আহিব 1-2 মিনিটতে ফোন চেছ আপোনালোকে অৰ্ডাৰ কৰিব পাৰে না কোনো পাত্তা নাই সো তাৰ কাৰণে আপোনালোকে আজিৰ পৰা 10 নৱেম্বৰৰ পৰা এই ফোন দুটা যদি কিনিম বুলি ভাবি আছে তেতিয়া হলে 10 নৱেম্বৰৰ পৰা আপোনালোকে প্ৰি বুক কৰিব পাৰিব আৰু লগতে দিৱালীৰ অফাৰো চলি আছে বিগ দিৱালী অফাৰ ইয়াতে আপোনালোকে এই ফোন দুটাৰ প্ৰাইচটো এনেও বঢ়িয়া হৈছে তাৰ ওপৰত আপোনালোকে কিছুমান ডিসকাউন্টও পাব এই দিৱালী অফাৰত সো গোটেইখিনি ডিটেইলছ এই ভিডিওটো দি আছো যদি জানিব বিচাৰে তেনেহলে ভিডিওটো একদম সকলোকে চাই ৰাখিব যদি নতুনকৈ হৈছে চেনেলত তলত ৰঙা ৰঙৰ সাবস্ক্ৰাইব বাটনটো আছে এটো ক্লিক কৰি কিনে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তাৰ পাছতে বেল আইকনটো বাজি যাব হেটো ক্লিক কৰি দিব সো ভিডিওটো চাই থাকক So guys আপোনালোকে নিশ্চয় মাইক্ৰোমেক্সৰ নতুন ফোন দুটাৰ বিষয়ে শুনিছে এটা ইন্ডিয়ান কোম্পানীয়ে প্ৰথমবাৰৰ বাবে ইমান এগ্ৰেছিভ প্ৰাইচত ইমান ধুনিয়া স্পেসিফিকেশনৰ ফোন লঞ্চ কৰাটো ইমান সৰু কথা নহয় যি ফোনে চাইনিজ কোম্পানী যিবিলাক ফোন আছে এইবিলাকৰ লগত টক্কৰ দিব পাৰে সো এই ফোন দুটাৰ বিষয়ে ধুনিয়াকৈ ডিটেইলছত এটা ভিডিও বনোৱা আছে মোৰ চেনেলত ওপৰত আই বাটনত ক্লিক কৰি কিনে আপোনালোকে ভিডিওটো চাব পাৰিব আই বাটনত আৰু ইন্টাৰেষ্টিং ভিডিও আছে আপোনালোকে এবাৰ চাই ল'ব সো এই ফোন দুটা 99% চান্স আছে ফ্ল্যাশ সেলতে আহিব আৰু যিসকলে ফ্ল্যাশ সেলৰ কথা জানে তেওঁলোকে গমে পাইছে সো এইভাবে আৰু এটা চান্স দিয়া হৈছে প্ৰি বুক কৰাৰ কাৰণে আপোনালোকে আজিৰ পৰা অৰ্থাৎ 10 নৱেম্বৰৰ পৰা আপোনালোকে ফ্লিপকাৰ্টত প্ৰি বুক কৰিব পাৰিব লগতে দিৱালীৰ অফাৰো চলি আছে এই অফাৰতো আপোনালোকে কিছুমান এই ফোন দুটা ডিসকাউন্ট পাব ডিসকাউন্টৰ কথা ক'ব গলে তেতিয়া হলে আপোনালোকে এক্সিস বেংকৰ যদি ক্ৰেডিট ডেবিট কাৰ্ড ইউজ কৰে সিটি বেংকৰ যদি ক্ৰেডিট ডেবিট কাৰ্ড ইউজ কৰে মানে যদি এটিএম কাৰ্ডেৰে পে কৰে আইসিআইসিআই বেংকৰ যদি ক্ৰেডিট কাৰ্ড ইউজ কৰে তেতিয়া আপোনালোকে 10% ডিসকাউন্ট পাই যাব মানে 6999 যেটো আছে হেটো 699 টকাৰ ডিসকাউন্ট পাব আপোনালোকে তাৰ পিছত ইন Note 1ত আপোনালোকে তেনেকুৱা ডিসকাউন্ট বিলাক পাই যাব এই স্ক্ৰিনখনত আপোনালোকে চাব পাৰে এটো দুটা ভেৰিয়েন্টত পাব এটা 4GB RAM 64GB ষ্টৰেজ এটা হৈছে 4GB RAM 128GB ষ্টৰেজ লিংকটোত ক্লিক কৰিলে আপোনালোকে এই পেজটোত আহি যাব অহাৰ পাছত আপোনালোকে দুটা ফোনে আপোনালোকে পাই যাব ইন Note 1 আৰু ইন 1B এটা ক্লিক কৰি কিনে আপোনালোকে ভিতৰত ক্লিক কৰিলে তলত আপোনালোকে ইয়াতে চাব পাৰে প্ৰি অৰ্ডাৰ বুলি অপচনটো পাই যাব এটা ক্লিক কৰি কিনে আপোনালোকে ইয়াতে যি এড্ৰেছ তাৰ পিছত পেমেন্ট ডিটেইলছ গোটেইখিনি দি কিনে পেমেন্টটো কৰি কিনে আপোনালোকে প্ৰি অৰ্ডাৰ কৰি থব পাৰিব সো ভিডিওটো এইখিনি আছিল কেনে লাগিল জনাব মোক কমেন্ট বক্সত যদি ভাল লাগিছে নিশ্চয় লাইক কৰি দিব আৰু যদি নতুনকৈ হৈছে চেনেলত তলত ৰঙা ৰঙৰ সাবস্ক্ৰাইব বাটনটো আছে হেটো ক্লিক কৰি কিনে চেনেলটো সাবস্ক্ৰাইব কৰি দিব তাৰ কাষতে বেল আইকনটো বাজি যাব হেটো ক্লিক কৰি দিব সো আজিলৈ মানে নেক্সট ভিডিওত লগ পাম ধন্যবাদ জয় আখৰ